উপস্থিত হয়েছে। ভাল এটা অনুভৱ, ভাল লাগিছে বহুত। বিশেষকৈ এটা নামৰ আগত এটা অৰ্জুন শব্দটো যিহেতু লাগিছে, আৰু বিশেষকৈ ভবা নাছিলোঁ কেতিয়াবা মানে কেতিয়াবা যে এনেকৈ লাগিব। সপোন আছিলে হয় সমুন্নতত মেডেল লোৱা, কিন্তু এনেকৈ যে অৰ্জুন শব্দটো লাগি যাব ইমান সোনকালে ভবা নাছিলোঁ। কিন্তু ভাল লাগিছে এটা মই অসমৰ কাৰণে, মই ভাৰতবৰ্ষৰ কাৰণে, যিহেতু এইটো এটা ৰাষ্ট্ৰীয় পুৰস্কাৰ হয়, যিহেতু আৰু অসমৰ কাৰণে মই যিহেতু প্ৰথমগৰাকী লন বলৰ অৰ্জুন এৱাৰ্ডিক হিচাপে লিপিবদ্ধ হ'ব, সেইটো কাৰণে ভাল লাগিছে প্ৰথমগৰাকী হয় আৰু তাতে অসমৰ হয়। সঁচাকেই গৌৰৱান্বিত মই অসম উপন্যাস হিচাপে। পৰৱৰ্তী লক্ষ্য কি হ'ব বা পৰৱৰ্তী কি কি? পৰৱৰ্তী বিশেষকৈ তেনেকুৱা একো নাই। আমাৰ গেমবিলাক যেতিয়া ওলাই আহে তেতিয়া আমি ধৰি লওক গেমবিলাক যেতিয়া হয় বুলি আমি গম পাওঁ, যেতিয়া আমাৰ নেশ্যনেল চেম্পিয়নশ্বিপ হ'ব, এনেইতো আমাৰ প্ৰেক্টিচ চলিয়ে আছে। বিশেষকৈ আমি বাহিৰলৈতো প্ৰেক্টিচ কৰিবলৈ যোৱা নহয়, আমাৰ ভাৰতবৰ্ষত ফিল্ড বহুত কম আছে যিহেতু গ্ৰাউণ্ড, আমি এতিয়া অসমতে আমি প্ৰেক্টিচ কৰি থাকোঁ বিশেষকৈ। আৰু পৰৱৰ্তী তেনেকৈ গেমবিলাক যেতিয়া ওলায় তেতিয়া আমি খেলিবলৈ যাওঁ, আৰু সেইটো হিচাপত আমাৰ ছিলেকশ্যন হয়, ছিলেকশ্যন হোৱাৰ পাছতহে আমি খেলিবলৈ যাব পাৰোঁ। আৰু বিশেষকৈ হৈছে কথাটো কি, এতিয়া নতুন যোনবিলাক আমাৰ খেলুৱৈ ওলাই আহিছে আমি তেখেতলোকক আগুৱাই নিয়াটো আমি ছিনিয়ৰবিলাকে সকলোৱে সহায় কৰিছোঁ, আৰু খুব সম্ভৱ মই ভাবোঁ তেখেতলোকে আমাতকৈ আগুৱাই যাব পাৰিব। কাৰণ যোৱা কেইবছৰ ইণ্টাৰ ডিষ্ট্ৰিক্টতকৈ এইবাৰ ইণ্টাৰ ডিষ্ট্ৰিক্টত বহুত আমাৰ পাৰ্টিচিপেট হৈছে। ভাবোঁ আমাৰ লন বলে এটা গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিছে আমি কমনৱেলথ মেডেলটো পোৱাৰ পিছত, সেইটো কাৰণে এটা ভাল লাগিছে, ভাল অনুভৱ। আজি অৰ্জুন বঁটা লাভ কৰিছে মানে কিমান ভাল লাগিছে বুজাবই নোৱাৰো। ক্ৰীড়া জগতৰ দ্বিতীয় সৰ্ববৃহৎ সন্মান অৰ্জুন বঁটা, তাতে লন বলত ভাৰতৰ প্ৰথমগৰাকী অৰ্জুন বঁটা বিজয়ী মহিলা, গতিকে ইতিহাসত নাম খোদিত কৰিছে আৰু ভাৰতবৰ্ষৰ লগতে পৃথিৱীৰ সকলোৱে চিনি পাইছে। গতিকে অসমবাসীৰ অসমৰ নাম উজ্জ্বল কৰাৰ লগতে ধনশিৰিৰ দৰে পিছপৰা ঠাইখনৰ নাম আজি সকলোৱে জানিছে, গতিকে খুবেই ভাল লাগিছে, অনুভৱ বুজাব নোৱাৰা অনুভৱ।